हेलो फ्रेंड्स, वेलकम टू माय चैनल। आज आम डिस्कस करम प्रिंसिपल्स ऑफ इंश्योरेंस। तार भर स्पेसिफिक और कन्ट्रेक्चुअल प्रिंसिपल्स। यार आगत और वीडियो बनाई जो ब्रॉडली प्रिंसिपल्स ऑफ इंश्योरेंस कई भाग भाग पारि तार ऊपर एट वीडियो बनाई। फर्स्ट अफ अल बेसिक हल बेसिक प्रिंसिपल्स, आन एट हल जेनेरल प्रिंसिपल और एन हल स्पेसिफिक प्रिंसिपल। आज आम डिस्कस कर स्पेसिफिक प्रिंसिपल्स विषय। बेसिक प्रिंसिपल्स ऊपर अलरेडी एट वीडियो बनाई और स्पेसिफिक प्रिंसिपल्स केंबाट भाग आए। तार भर फर्स्ट हल उबेरमा फाइट्स, सेकेंड टू इंजरेबल इंटरेस्ट, खजा प्रस्कीमा, इंडेमनिटी, सब्रगेशन। ये गोटेखी पीछे डिस्कस करम, कि आज डिस्कशन टपिक तो हम प्रिंसिपल्स अफ उबेरमा फाइट्स। आज प्रिंसिपल्स अफ उबेरमा फाइट्सर पर डिस्कस करम एक भिडियोत। तार पास ला ला डिस्कस कर इंजरेबल इंटरेस्ट, खजा प्रस्कीमा, इंडेमनिटी एंड सब्रगेशन। एक गोटे प्रिंसिपल्स इम्पर्टेन्ट बिकज यार एग्जाम क्वेश्चन आए, इवेन लॉन्ग क्वेश्चनो आए। सो लेट्स बिगिन। उबेरमा फाइट्स मैंने कि उबेरमा फाइट्स हल एट लेटिन टर्म जर मिनिंग हल एटमोस्ट गुड फेथ। एटमोस्ट गुड फेथ तो हल यार लिटरल मिनिंग, मोस्ट एबांडेंट फेथ यू हल यार लिटरल मिनिंग। तार मैंने कि बुझा कन्ट्रेक्ट अफ इन्स्योरेन्स। एवरी कन्ट्रेक्ट अफ इन्स्योरेन्स इज बेस्ड अन म्यूचुअल ट्रस्ट एंड फेथ। इतना शब्द आज म्यूचुअल ट्रस्ट एंड फेथ। प्रत्येक इन्स्योरेन्सर कन्ट्रेक्ट जी आसोर म्यूचुअल ट्रस्टर फेथ आए। कार मजद म्यूचुअल, म्यूचुअल मैंने दो पार्टी मजद इक्वेली। हम एट हम पॉलिसी होल्डर इंजर्ड पर्सन। इंजर्ड पॉलिसी होल्डर मैंने जो इन्स्योरेन्स पॉलिसी बाय कर और प्रीमियम पे कर। हम द इन्स्योरेन्स कम्पनी जिनटो कब पे आम इन्स्योरर। इन्स्योररे इंडेमनिफाई कर पॉलिसी होल्डरक इन केस क्या जो लॉस अकर है तेतिया। सो म्यूचुअल ट्रस्टर कन्फिडेंस फेथ बोला बस्तु तो इम्पर्टेन्ट हेकारणे एटुक कैसे एटमोस्ट गुड फेथ। यार भर कि पड़े यार भर बोथ द पार्टीज आर ड्यूटी बाउंड टू डिस्क्लोज अल मेटेरियल फैक्ट्स। बोथ द पार्टीज एक दुटा पार्टी ऊपर थके, फर्स्ट पार्टी सेकेंड पार्टी पार्टी इन्स्योरर और इंजर्ड दुटा पार्टी ऊपर ड्यूटी आसे जे डी आर ड्यूटी बाउंड टू डिस्क्लोज अल द मेटेरियल फैक्ट्स। जब मेटेरियल फैक्ट्स आसे गोटेखी डिस्क्लोज कर लगे। मेटेरियल फैक्ट्स मैंने कि सभी फैक्ट्स, जब फैक्ट्स जानिले पार्टीकटा एट डिशिशन पे वेदर टू टेक रिक्स आर नट रिक्स टू फर से इन्स्योरर। इन्स्योरर इन्स्योरेन्स कम्पनी तो एट डिशिशन पे फैक्टि जानार पिछत जे रिक्स तो लम ने नलम, एक्सेप्ट करम ने नकम बस्तु तो, इन्स्योरेन्स पॉलिसी तो प्रोवाइड करम ने नकम। तारण डिशिशन लाभ पे मेटेरियल फैक्टे डिशिशन मेकिंग एफेक्ट कर। एफेक्ट करें मेटेरियल फैक्टर फुल डिस्क्लोजर इज वेरी इम्पर्टेन्ट। तार मैंने कि हम लगे फुल डिस्क्लोजर हमला हमें कटाम बस्तु हम नाला। फर एग्जाम्पल मिस रिप्रेजेंटेशन हम नाला, क्या बस्तु भूलक रिप्रेजेंट कर। दुटा पार्टी लायबिलिटी आए यार क्षेत्र, दुटा पार्टी ड्यूटी आए जो एक मिस रिप्रेजेंट जो नक। सेकेंड थिंग कन्सिलमेंट, क्या बस्तु लुक रखा नुकुआ कन्सिल कर बस्तु तो हम नाला। थर्डलि फ्रड, फ्रड हम नाला, मिस्टेक इतना कोई धरण मिस्टेक थको नाला। नो फल्स स्टेटमेंट, क्या भूल मिसा स्टेटमेंट लिख नारे। नो हाफ ट्रुथ, इवेन इमान स्ट्रिक्ट जो हाफ ट्रुथ आधा हथा असा कथा आज आधा हाफ ट्रुथ मिट आधा हसा कथा राइट, आधा 50% हसा 50% क्या ना हाफ ट्रुथ तेने हम नाला। नर एनी साइलेंस, साइलेंस नाला। जोखिनि बस्तु डिस्क्लोज कर एसेंसियल, जोखिनि हेल्प करे पार्टीक डिसिशन लबले विदर टू टेक रिक्स और नट विदर टू एक्सेप्टेड और रिजेक्टेड। हेखिनि मेटेरियल फैक्ट्स डिस्क्लोज कर ड्यूटी दुटा पार्टी आसे। हेटुके कय म्यूचुअल ट्रस्ट एंड फेथ, दुटारे म्यूचुअल ट्रस्टर फेथ थाकिब लागিব। एटमोस्ट गुड फेथ तक कय मोस्ट एबांडेंट फेथ हेटुक लेटिन टर्म लेटिन टर्मत कय उबेरमा फाइट्स। डिस्क्लोज द ड्यूटी टू डिस्क्लोज मेटेरियल फैक्ट्स कम टू एन एंड व्वेन द प्रपोजल फ्रम हेज बीन फिल्ड करेक्टली। ड्यूटी तो क्या एंड ड्यूटी तो क्या फुलफिल करा बुली कब पारि बा कम्स टू एन एंड जैसे प्रपोजल फर्म एन थे अबभियासलि इन्स्योरेन्स पॉलिसी बाय करें जाओ। फर से मैं इन्स्योरेन्स पॉलिसी, दिस इज मी, मैं इन्स्योरेन्स पॉलिसी एन बाय करें इन्स्योरेन्स कम्पनी गई तक मोबाइल प्रपोजल फर्म एन दी मैं प्रपोजल फर्म कलेक्ट करेक्टली फिल कर लगे। फर एग्जाम्पल मोर एज तो किमान करेक्टली कब लगे। फर एग्जाम्पल मोर इनकम किमान, करेन्टलि मोर एक इनकम नाई। देन मोर अकुपेशन की, ओके देन मोर हेल्थ स्टेटास क्या आसे निकी, मोर हेल्थ क्या कंडिशन आसे निकी हेतु मैं लिख लगे। यात फैमिली हिस्ट्री की, मोर फैमिली बैकग्राउंड क्या आसे निकी, कारोबार हेल्थ कंडिशन एनेकुआ बिकज किसान डिजीज जेनेटिक थके, हेरिडिटरी, सॉरी नॉट जेनेटिक बट हेरिडिटरी थके। आर्ली पॉलिसी मैं क्या बाय करिसु निकी, ए बस्तुखिनि जानिले हिहते रिक्स टू एडजस्ट करात हिहतर कारणे सुविधा हबो। बयसे रिक्स टू कमाई दिए, तेतिया हिहते
ৰিস্ক কমিলে সিহঁতে প্ৰিমিয়ামটো কম হয়, সেইকাৰণে ইম্পৰ্টেণ্ট। ইনকাম কি সেইটো জানিব লাগিব, অকুপেশ্যন অকুপেশ্যনটো জানিব লাগিব, হেল্থ হেল্থ যদি বেয়া হয় তেতিয়াহ'লে ৰিস্কটো বাঢ়ি যায়। চ' সেইখিনি জানিলে ইঞ্চুৰাৰজনৰ হেল্পফুল হ'ব, তেওঁ ডিচিশ্যন ল'ব পাৰিব যে সিহঁত ইঞ্চুৰাৰ প্ৰপ'জেলটো একচেপ্ট কৰোঁ নে নকৰোঁ, ইঞ্চুৰেঞ্চ পলিচিটো পলিচি হ'লদৰে পাৰ্চেছ কৰিব পাৰিব নে নোৱাৰিব। চ' ডিচিশ্যন মেকিঙত হেল্প কৰাৰ কাৰণে এই ফেক্টখিনি ভেৰি ইম্পৰ্টেণ্ট। সেইকাৰণে প্ৰপ'জেল ফৰ্মটো কাৰেক্টলি ফিল কৰিব লাগিব আৰু ইয়াত কোনো ধৰণৰ মিছৰিপ্ৰেজেণ্টেশ্যন, কনচিলমেণ্ট, ফ্ৰড, মিষ্টেক, নো ফল্চ ষ্টেটমেণ্ট, ফল্চ ষ্টেটমেণ্ট থাকিব নালাগিব, হাফ ট্ৰুথ ক'ব নালাগিব বা চাইলেঞ্চ থাকিব নালাগিব। এই কণ্ডিশ্যনছখিনি ফুলফিল হ'ব লাগিব, তেতিয়াহে কোৱা যায় যে তেওঁ গোটেই মেটেৰিয়েল ফেক্টখিনি ডিছক্লোজ কৰিছে। দেন ইয়াত দিয়া আছে ডিউটিজ, অ'কে, অল দ্য মেটেৰিয়েলছ মেটাৰ্ছ শ্বুড বি ডিছক্লোজড, যোনখিনি মেটাৰ্ছ আছে গোটেইখিনি ডিছক্লোজ কৰিব লাগিব, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, চব ডিছক্লোজ কৰিব লাগিব। আৰু সেইটো কেনেকৈ কৰিব লাগিব, ভলেণ্টৰিলি, ভলেণ্টৰিলি মানে নিজে ডিছক্লোজ কৰিব লাগিব, মই নিজে মোৰ গোটেই মেটেৰিয়েল ফেক্টখিনি শুদ্ধকৈ লিখিব লাগিব বা দিব লাগিব, এণ্ড ইন ট্ৰু এণ্ড ফুল সঁচাকৈ আৰু কমপ্লিটলি, ফুল মানে সঁচা আৰু কমপ্লিটলি, ভলেণ্টৰিলি ইন ট্ৰু এণ্ড ফুল উইডৰ আক্সৰ নাট, যদি সুধিছে বা নাই সোধা, ষ্টিল ইটছ মাই ডিউটি, আই এম ডিউটি বান টু ৰাইট অল দ্য মেটেৰিয়েল ফেক্টছ প্ৰপাৰলি, অল দ্য মেটাৰ্ছ শ্বুড বি ডিছক্লোজ ভলেণ্টৰিলি ইন ট্ৰু এণ্ড ফুল উইডৰ আক্সৰ নাট। দেন দেৰ ইজ এ ক্লজ, ফেক্টছ নট ৰিকিউৰ্ড টু বি ডিছক্লোজ, ইয়াত কিছুমান ফেক্টছ আছে যোনটো ডিছক্লোজ কৰা দৰকাৰ নপৰে। কেনেকুৱা টাইপৰ ফেক্টছ, হেল্থ অকুপেশ্যন, এজ, সেইবিলাক ডিছক্লোজ কৰা দৰকাৰ, বাট কিছুমান ফেক্টছ আছে যোনখিনি ডিছক্লোজ কৰা দৰকাৰ নাই, কি সেইখিনি। ফেক্টছ উইচ টেন টু লিজেন দ্য ৰিক্স, ফেক্টছ যোনবিলাকে ৰিক্সটো কমাই দিয়ে, ৰিক্সটো ইম্পৰ্টেণ্ট, ৰিক্সটো জানিলেহে প্ৰিমিয়ামটো ডিচাইড কৰিব পাৰিব, সেইকাৰণে ৰিক্স জনাটো ইম্পৰ্টেণ্ট। বাট ইয়াত কিছুমান ফেক্টছ থাকিব পাৰে যোনবিলাকে ৰিক্সৰ যোনটো বস্তু সেইটো কমাই দিয়ে, মানে ৰিক্স ইমান নাই, সেইটো ফেক্ট ইমান দৰকাৰ নাই, কিয়নো ইঞ্চুৰেঞ্চ ইঞ্চুৰাৰ সেইটো ফেক্ট জনা দৰকাৰ যোনটোৱে ৰিক্সটো ইনক্ৰিজ কৰে, যোনটোৱে ৰিক্সটো ডিক্ৰিজ কৰে বা ৰিক্সটো ইমান এফেক্ট নকৰে সেইখিনি জনা ইমান দৰকাৰ নাই। ফেক্টছ ইজ নট এৱাৰ অফ, ফৰ এক্সাম্পল কিবা এটা ফেক্ট যোনটো মই নাজানো সেইটো বস্তু মই কেনেকৈ ডিছক্লোজ কৰিম, যোনটো মই নিজেই এৱাৰ নহয়, যোনটো বস্তু মই নিজে নাজানো সেইটো মই ডিছক্লোজ কৰিব নোৱাৰোঁ, সেইকাৰণে আহে ছেকেণ্ড কেটেগৰীত ফেক্টছ উইচ হি ইজ নট এৱাৰ অফ, যোনটো মই নাজানো, হি অৰ শ্বি ইজ নট এৱাৰ অফ। দেন আৰু পাব্লিকেলি নন ফেক্টছ, যোনখিনি পাব্লিকেলি জনা যায়, কিছুমান বস্তু পাব্লিকেলি চবেই জানে, পাব্লিক পাব্লিছ কৰা হয় পাব্লিকেলি, চব মানুহে জানে জেনেৰেল বস্তু, তেওঁ সেইখিনি বস্তু স্পেচিফিকেলি ডিছক্লোজ কৰা কোনো দৰকাৰ নাই, দোজ ফেক্টছ উইচ আৰ পাব্লিকেলি নন। দেন কেমছ আইডেণ্টিফাইড ফ্ৰম দ্য প্ৰপ'জেল ফ্ৰম, ফেক্টছ যোনখিনি প্ৰপ'জেল ফ্ৰমতে অলৰেডি লিখা থাকে আৰু তাৰ পৰা আইডেণ্টিফাই কৰিব পাৰি, সেইখিনি ফেক্টছ আকৌ বেলেগকৈ জনাৰ কোনো দৰকাৰ নাথাকে। দেন আছে ফেক্টছ নট ৰিকিউৰ্ড অৰ ৱেব বাই দ্য ইঞ্চুৰাৰ, ফেক্টছ যোনখিনি ইঞ্চুৰাৰ ইঞ্চুৰাৰ মানে হয় ইঞ্চুৰেঞ্চ কোম্পানী, দ্য কোম্পানী, এইটো কোম্পানীটোৰ ওপৰত ডিপেণ্ড কৰে, কোম্পানীটোৱে যদি কয় এইখিনি ফেক্টছৰ দৰকাৰ নাই আৰু এইখিনি ফেক্টছ যদি ৱেভ কৰি দিয়ে, মানে ৱেভ কৰি দিয়ে মানে দৰকাৰ নাই, যদি নট ৰিকিউৰ্ড অৰ ৱেব বাই দ্য ইঞ্চুৰাৰ, তেতিয়াহ'লে সেইখিনি ফেক্টছ দিয়াৰ দ্য ইঞ্চিয়ৰ্ড পাৰ্চনজন বা পলিচি হোল্ডাৰৰো কোনো ধৰণৰ দৰকাৰ নাই ডিছক্লোজ কৰাৰ, যোনখিনি ইঞ্চুৰাৰে হিমছেল্ফ কয় যে এইখিনি ৰিকিউৰ্ড নহয়। দেন কামছ ফেক্টছ গভৰ্ণ বাই কণ্ডিশ্যনছ অফ পলিচি, যোনবিলাক ফেক্টছ কণ্ডিশ্যনছ অফ পলিচিটোৰে গভৰ্ণ হয় সেইখিনি দৰকাৰ নাই, আৰু ফেক্টছ অফ ল বা দ্য ডিফেক্ট লছ, অলৰেডি লখিনি দৰকাৰ জনা দৰকাৰ নাই, ল চবেই জানে, চ' ইটছ নট নেচেচেৰী টু ডিছক্লোজ অল দছ ফেক্টছ ৰিলেটিং টু ল, দিছ ইজ দ্য লাষ্ট থিং। দেন ফাইনেলি এবচেঞ্চ অফ ফেক্ট, ফেক্ট যদি ডিছক্লোজ নকৰে তেতিয়াহ'লে পলিচিটোৰ কি হ'ব, যদি মই ফেক্টছটো ডিছক্লোজ নকৰোঁ, কনচিল কৰোঁ, মিছৰিপ্ৰেজেণ্ট কৰোঁ, হাফ ট্ৰুথ কওঁ, চাইলেঞ্চ থাকে, চ' তেতিয়া কি হ'ব, তাৰ এফেক্টটো কি। চ' এগ্ৰিভ পাৰ্টি, এগ্ৰিভ পাৰ্টি মানে যোনজন পাৰ্টি এগ্ৰিভ হৈছে বিকজ অফ দ্য নন ডিছক্লোজাৰ অফ দ্য ফেক্টছ, যোনজন পাৰ্টি এগ্ৰিভ হৈছে বা যোনজন পাৰ্টি প্ৰিজুডিচিয়েলি এফেক্টেড হৈছে, সেইটো কয় এগ্ৰিভ পাৰ্টি কেন এভইড দ্য কণ্ট্ৰেক্ট এজ ভইড এপ ইনিচিঅ, এভইড কৰিব পাৰে নালাগে কণ্ট্ৰেক্টখন বিকজ ইয়াত ফেক্টছ অফ ডিছক্লোজ কৰা নাই, এইটো ভইড এপ ইনিচিঅ, ভইড ফ্ৰম দ্য ভেৰি বিগিনিং, ফাৰ্ষ্ট থিং। ছেকেণ্ড, টু এভইড দ্য লাইবিলিটি, এইটো লাইবিলিটিটো এভইড কৰিব পাৰে ইঞ্চুৰেঞ্চ কোম্পানীটোৱে এভইড কৰিব পাৰে নিজৰ লাইবিলিটিক, বিকজ পলিচি হোল্ডাৰে ফুল ফেক্টছটো ডিছক্লোজ কৰা নাই, তাত মোৰ একো লাইবিলিটি নাই, সেইটো চিম্পল কথা। দেন থাৰ্ড ওৱান ইজ টু চুই ফৰ ডেমেজেছ, ডেমেজেছৰ কাৰণে হেৰি কৰিব পাৰে বিকজ ফেক্টছ অফ ডিছক্লোজ কৰা নাই, ইয়াত কিবা এটা যোনটোৱে পাৰ্টিটোক প্ৰিজুডিচিয়েলি এফেক্ট কৰিছে, চ' ফৰ দিছ প্ৰপ'জ হি কেন ইঞ্জিয়'ৰ হৈছে, ফৰ দিছ প্ৰপ'জ হি কেন চুই ফৰ ডেমেজেছ আৰু ৱেভ, আৰু এইটো পজিটিভ লাইটত চাব পাৰি, এইটো ডিফাৰেণ্ট, এই তিনিটা পইণ্টতকৈ এইটো পইণ্ট ডিফাৰেণ্ট। হাও ইঞ্চুৰেঞ্চ কোম্পানীটোৱে ৱেভ কৰি দিব পাৰে, ক'ব পাৰে যে ইঞ্চুৰেঞ্চ কোম্পানীটোৱে যোনটো ৰাইট আছে যিখিনি ডেমেজ ল'ব বা লাইবিলিটি বা কণ্ট্ৰেক্টটো এভইড কৰিব পাৰে সেইখিনি ৰাইট ৱেভ কৰি দিব পাৰে, মানে নালাগে দৰকাৰ নাই,
মই ইঞ্চুৰেঞ্চখন কেৰি অন থাকক ইঞ্চুৰেঞ্চ দেট মিনছ আই কেন চে ডেট দ্য ইঞ্চুৰেঞ্চ কোম্পানী ৱেভ দিছ ৰাইটছ এণ্ড এলাউ দ্য কণ্ট্ৰেক্ট টু কেৰি অন এজ ইউজুৱেল কণ্ট্ৰেক্টটো চলি থাকক তাত হেৰি কৰিব ন তাক এভইড কৰিব নালাগে বা লাইবিলিটিটো এভইড কৰিব নালাগে কণ্ট্ৰেক্ট ইটছেল্ফ এভইড কৰিব নালাগে এজ ভইড এভ ইনিচিঅ' অৰ ডেমেজেছৰ কাৰণে একো কৰিব নালাগে জাষ্ট কণ্ট্ৰেক্টটো চলি থাকক দেৰ ইজ ন' প্ৰব্লেম ফ্ৰম দ্য ছাইড অফ ইঞ্চুৰেঞ্চ কোম্পানী চ' ৱেভ দিছ ৰাইট ৰাইটটো ৱেভ কৰি দিব পাৰে so these are the effects then comes cases case tinta cases se kita pohibo lagibo cases are important the first one is all india insurance company ltd and anadur all india insurance company ltd and anadur versus vsp maheshwari maheshwari case title banan rakha dorkar tat ki kase ইন দিছ কেছ এ ডিভিশ্যন বেঞ্চ অফ মাদ্ৰাজ হাইকোৰ্টৰ বেঞ্চে হেল্ড কৰিছে যে হেল্ড ডেট ওৱান গ্ৰেট প্ৰিন্সিপল অফ ইঞ্চুৰেঞ্চ ল' ইজ ডেট এ কণ্ট্ৰেক্ট অফ ইঞ্চুৰেঞ্চ ইজ বেষ্ট আপন আটমষ্ট গুড ফেট আই ডেট ইজ উবিৰিমা ফাইষ্ট চ' ফাৰ্ষ্ট অফ অল কৈছে যে কণ্ট্ৰেক্ট অফ ইঞ্চুৰেঞ্চখন আটমষ্ট গুড ফেটৰ ওপৰত বেষ্ট হয় সেইটো ইম্পৰ্টেণ্ট এণ্ড মষ্ট ফাণ্ডামেণ্টেল অফ অল ইনফেক্ট ইট ইজ দ্য ফাণ্ডামেণ্টেল আপন ফাণ্ডামেণ্টেল বেচিছ এইটো ফাণ্ডামেণ্টেল বেচিছ হয় যোনটো নাথাকিলে কণ্ট্ৰেক্ট অফ ইঞ্চুৰেঞ্চখন পচিবলো নহয় upon which all contracts of insurance are made in respect whether there is no difference between one contract of insurance and another whether it is life or fire or marine the understanding is that the contract is ubrima fides so it is applicable hobo in all contracts life hawk jo subject matter to hol life of the person fire hawk ba marine insurance hol hawk ji insurance no hawk kyo sabote দ্য আণ্ডাৰষ্টেণ্ডিং ইজ ডেট যে প্ৰিন্সিপলছ অফ উবিৰিমা ফাইটছটো থাকিবই লাগিব আৰু এইটো ফাণ্ডামেণ্টেল বেচিছ সেইটো কৈছে দিছ ৱাজ এল ইন দিছ কেছ অল ইণ্ডিয়া ইঞ্চুৰেঞ্চ কোম্পানী এল ই ডি এণ্ড এন এটৰ প্ৰচেছ ভি এছ পি মহেশ্বৰী কেছৰ টাইটেলটো মনত ৰখা দৰকাৰ আফটাৰৱাৰ্ডছ শ্ৰীনিবাস পিল্লাই ভাৰ্চেছ এল আই চি শ্ৰীনিবাস পিল্লাই ভাৰ্চেছ এল আই চি কি হেল্প কৰিছে এইটো কেছত কৈছে যে এট ওৱান প্লেচ দ্য কোৰ্ট অবজাৰ্ভ ডেট কণ্ট্ৰেক্টছ অফ ইঞ্চুৰেঞ্চ আৰ বেষ্ট অন দ্য ৰকি ফাউণ্ডেশ্যন অফ আটমষ্ট গুড ফেথ ছেইম কথাই কৈছে যোনটো প্ৰিভিয়াছ কেছ লটোত কৈছিল এপ্ৰিচিয়েট কৰিছে দ্য প্ৰিন্সিপল অফ আটমষ্ট গুড ফেথ ছেইম কথা কৈছে অলমষ্ট দেন অ'কে Such good faith is not a matter of art but has to be really and sincerely appreciated by the insured who opposes his life for insurance with the corporation who proposes his life for insurance with the corporation now yat ki koise etu kono eta matter of art na hoy etu just likha ase art something artistic na hoy etu really implement koribo lagibo that's why it is what said sincerely and sincerely appreciated mane hetu thakibo lagibo implement koribo lagibo he principle tu thakibo lagibo akol he principle tu dia ase likha ase na thakile sulijibo tenukano hoy it is not a matter of art but it must be sincerely appreciated hetu kase এই দুটা পইণ্টে ইম্পৰ্টেণ্ট ৰিয়েলি এণ্ড চেঞ্চুৱেলি এপ্ৰিচিয়েটেড এণ্ড নট এ মেটাৰ অফ আৰ্ট দেন এনাদাৰ কেছ ৱুলকট ভাৰ্চেছ ছেন এলায়েন্স এণ্ড লণ্ডন ইঞ্চুৰেঞ্চ কোম্পানী এইটো কেছত কি কৈছে ইয়াত হৈছিল যে ইট ৱাজ হেল্ড ডেট নন ডিছক্লোজাৰ অফ এ কনভিকশ্যন ইন এ ক্ৰিমিনেল কেছ এজন মানুহ কনভিক্ট হৈছিল কনভিক্ট উই ন' বাই দ্য ৱৰ্ড কনভিক্ট মানে কি বুজে আৰু কনভিক্ট কি কেছত হৈছিল কেছটোৰ নেচাৰ আছিল ক্ৰিমিনেল ক্ৰিমিনেল কেছত কনভিক্ট হৈছিল আৰু তেওঁ সেই বস্তুটো ডিছক্লোজ কৰা নাছিল তেতিয়া কি হ'ব তাৰ এফেক্টটো কি হ'ব চ' ইট ইজ ছেড ডেট নন ডিছক্লোজাৰ অফ এ কনভিকশ্যন ইন এ ক্ৰিমিনেল কেছ অফ দ্য এজিউড ৱাজ এ ভেলিড গ্ৰাউণ্ড এইটো এটা ভেলিড গ্ৰাউণ্ড আছিল টু ইনভেলিডেট দ্য পলিচি পলিচিটোক ইনভেলিডেট কৰিবলৈ কাৰণে ভেলিড গ্ৰাউণ্ড আছিল তাৰমানে পলিচিটো ভেলিড নহয় ইঞ্চুৰেঞ্চ পলিচিটো চ' ইঞ্চুৰৰৰ yes insurer eco liability nine interest case so case to title hall woodcott versus san alliance and london insurance company okay yes woodcott versus san alliance and london insurance company a case kita kute kita narish mahipalor book page number 26 second edition 2017 dia ase phal koi even দ্য প্ৰিন্সিপাল ইটছেল্ফ সেই প্ৰিন্সিপালটোও ভালকৈ দিয়া আছে চ' সেই বুকখন ফ'ল' কৰিলেই হ'ল সেই বুকখনৰ পাৰ্টিকুলাৰ পেজ নম্বৰ 25-26 ফ'ল' কৰিলেই হ'ল ডেট ছাফিচিয়েণ্ট ফৰ ইউ মই জাষ্ট এইটো ৰাফ বনাইছোঁ আৰু ইয়াত বহুত ৰাফ বনাইছোঁ ইভেন বিকজ মোৰ কাৰণে মোৰ ওচৰত টাইম নাই ইমান ভালকৈ প্ৰেজেণ্ট কৰিবলৈ কাৰণে
So this is all about the principle of Uberema files. So in this video, I first principle to discuss the principle of Uberema files. In the second video, we'll discuss about injurable interest. I second video to discuss crime injurable interest abroad. Then third one to discuss crime causa pro schema. Fourth one of indemnity and fifth one of subrogation. That is the principle kita complete hoi jabo except general principle because general principle to iman tough na hoi to yakane dorkar nai aur basic principle to my first video to te discuss kore shu so that's sufficient aur Naresh Mehipal aur book follow kore le hon Aaron Chaudhary book follow korba pari Aptra Singh book follow korba pari. Thank you, thanks for watching.